নাওত উঠি পানীৰ মাজলৈ গৈছে সাংসদ মৌলানা বদরুদ্দিন আজমল। নিজ চকুৰে তেওঁ চাই গৈছে এনে এটি প্ৰকল্পৰ কাম, যি কাম তেওঁৰ সপোন আছিল। যি কাম হৈ উঠিলে কেৱল তেওঁৰ সমষ্টিবাসীৰেই নহয়, সলনি হৈ পৰিব সমগ্ৰ নামনি অসমৰ জীৱনৰেখা। এখন দলঙৰ বাবে কি কি কৰা নাছিল তেওঁ, সংসদত কিমানবাৰ যে থিয় হৈছিল, অনুৰোধ কৰিছিল, অনুনয় বিনুনয়ো কৰিছিল, কিমান মন্ত্ৰীৰ কাৰ্যালয়লৈ গৈছিল। বহু বিধায়ক আহে, বহু সাংসদ যায়, কিন্তু নিজৰ সমষ্টিৰ বাবে এনেকুৱা এটা কাম কৰা জনপ্ৰতিনিধি কিমানজন আছে? হয়, আমি ক'বলৈ লৈছোঁ ধুবুৰীৰ সাংসদ মৌলানা বদৰুদ্দিন আজমল আৰু ধুবুৰী ফুলবাৰী ব্ৰিজৰ কথা। অৱশেষত তীব্ৰ গতিত আগবাঢ়িছে ধুবুৰী ফুলবাৰী ব্ৰিজৰ কাম। 19 কিলোমিটাৰ দীঘল দলংখনে অসমৰ ধুবুৰী আৰু মেঘালয়ৰ ফুলবাৰীক সংযোগ কৰিব। এইখন ভাৰতৰ দ্বিতীয় সৰ্বাধিক দীঘল দলং হ'ব। কামৰ অগ্ৰগতিৰ বুজ ল'বলৈ এয়া নাৱত উঠি সাংসদজনে নিজে ঢাপলি মেলিছে ব্ৰহ্মপুত্ৰৰ বুকুলৈ। আপুনিও চাওক দৃশ্যবোৰ আৰু ভাল লাগিলে শ্বেয়াৰ কৰি দেখুৱাব আনকো। News Desk Report, KSC News.